আপুনি জুক কৰি কেটা খেলৰ নাম ক আইডিয়া লগাব পৰা নাই হ'ব এবা কিবা বেহেন কো বচাউঙ্গা ইয়েছ ফাইনাল এটা লেডিজ আছে এটা হাট আছে মতলব লেটার ওয়াইজ তো ফেব্রুয়ারি হ্যালো গাইস মোৰ নাম ধনজিং আপোনাক আছে আমাৰ এটো লাই সুৱান গ্ৰহণ তো গাইস আজিৰ ভিডিওটো বহুত ধামাকা হ'ব আপোনাক কোনে যাব ভিডিওটো চাই থাকক তো বলক তেনে দেই নকৰে খাতি গাৰি মৰম গুটি তো মাৰি আজি ভিডিওৰ গাতি বলক গাইস ঠিক আছে বাৰু দাদা আপোনাৰ নামটো যিশু বৈশ্য ঠিক আছে বাৰু আপোনাৰ ফটো এখন দেখাম মই এখন ফটোখন চাওক ফটোখন চাই কওকচোন কি হ'ব পাৰে দুটা যোগ কৰিলে দুটাও যোগ কৰিলে কি হ'ব পাৰে চাওকচোন এই ফটোখন চাওক ফটো দুটা যোগ কৰি দিয়াৰ লগে লগে কি হৈ যাব আইডিয়া লগাব পৰা নাই আইডিয়া লগাব পৰা নাই অকণমান আকৌ হ'ব গ'লে দাদা মোৰ নামটো সুলতান আহমেদ ঠিক আছে বাৰু এইখন ফটোখন চাওক ৰ'ব দেই মই কৈছোঁ এইখন ফটো এইখন ফটোখন চাই কওক মানে জুক কৰি কওক কি হ'ব পাৰে অলপ ফটোখন ভালকৈ চাওক চাইকে জুক কৰিকে কওক কি হ'ব মালা হয় এনেকুৱা লাগিছে জুক কৰিলে কি হ'ব মালাপুৰ চিয়'ৰ চিয়'ৰটো নহ'ব বাৰু হ'ব এবাৰ কিবা একদম চিয়ৰ কিবা এটা কৈ দিয়ক আপুনি একদম চিয়ৰকৈ কৈ দিয়ক চিয়ৰকৈতো ক'ব নোৱাৰোঁ ক'ব নোৱাৰে তথাপি মানে মনত কি আছে মালাপুৰ বুলি আছে আৰু এনেকুৱা মানে হঠাৎকৈ নাহে ন সেইকাৰণে কৈছোঁ ঠিক মই কৈ দিওঁ নেকি কি হয় এইটো এইটো হেৰি মণিপুৰ হ'ব মালাটো মানে এটা মানে কেটেগৰী বুলি কয় তাৰ মাজত এইটো মণি হয় মণিপুৰ হ'ব মণিপুৰ হ'ব ঠিক আছে থেংক ইউ ধন্যবাদ থেংক ইউ দাদা আপোনাৰ নামটো মোৰ নাম আব্দুল ছামাদ ঠিক আছে বাৰু এইফালে হ'ব চাওক এইটো ফটোখনত চাওক ইয়াতে লিখা আছে গেজ দা স্পৰ্টছ তাৰমানে এইটো কোনটো খেল হ'ব যিটো দুটাও যদি যোগ কৰি দিয়া যায় অলপ ভাবকচোন কি হ'ব পাৰে গেজ দা স্পৰ্টছ তাৰমানে এইটো এটা খেলৰ নাম হ'ব দুটা যদি যোগ কৰি দিয়া যায় এতিয়া আপুনি যোগ কৰি এটা খেলৰ নাম কওক এইবিলাকতো মই বুজি নাপাওঁ বুজি নাপাব এইটো মই এইবিলাক অলপ ভাবকচোন এটা এইচ অ' আছে যোগ এটা চাবি দেখুওৱা আছে চাবিৰ ফটো আছে কি হ'ব পাৰে किसको बचाएंगे आप ट्राई करूंगा दोनों को बचाने का थोड़ा सोचिए तो देखिए फोटो देख के सोचिए हाथ में लीजिए देख के सोचिए क्या होगा बहन को बचाऊंगा बहन को तो इसने तो हाथ दिखाया है दिखाया है क्या पता रोक दे वो आपके हिसाब से बहन को बचाएंगे ये तो हाथ दिखाया गया है यहाँ पर मतलब लाल सिग्नल भी है यहाँ पर ग्रीन है तो ये क्या पता ये ट्रेन आ रहा होगा तो इसको बचाऊंगा पहले मतलब श्योर से बोलिए कौन सा आंसर मतलब लड़की लड़की मतलब बहन बहन को बचाएंगे आप और भाई को भाई को तो मतलब मेरे को ऐसा लग रहा है कि ये लाल सिग्नल है तो ट्रेन रुक जाएगा ऑटोमेटिक ट्रेन रुक जाएगा और बहन को बचाने से दोनों बच जाएगा ये तो रुक ही जाएगा आपके हिसाब से वही आंसर है हाँ भैया का एकदम सही आंसर हुआ है क्योंकि बहन का ट्रेन बहन को बचाना है भाई का ट्रेन रुक जाएगा रेड सिग्नल है भैया ने पूरा पकड़ लिया है जगह में पकड़ लिया है आपकी बोलने के लिए कुछ है ही नहीं ठीक है भैया इतना टाइम दिया हम लोगों का धन्यवाद ठाकुर ठीक है आपको ऐसा में चाहता है हाँ ठीक है मैं अखमेने गई बारो मैं इसमें फोटो देखा फोटो तो सके कब लगे कि हम पे हाँ ठीक है चुना फोटो तो ये कि मैं कि हम एक क्या एट लेडीज आज एट हाट आस टोटल जुग कर ले तुम्हें भावसन अलग मैं कबा কি হ'ব পাৰে এইটো অলপ মানে মাইণ্ডত জোৰ লগোৱা কি হ'ব পাৰে লেডিজ আৰু হাত এটা মহিলা আছে আৰু হাত এখন আছে দুটা যোগ কৰিলে কি হ'ব মহিলাই কি হ'ব পাৰে ভাবাচোন দুইটা যদি আমি যোগ কৰি দিওঁ কি হ'ব মহিলাটো হাত থাকে কি যোগ কৰিব হাত থাকে থাকে ন সেইকাৰণে গৈ আছোঁ এটা মহিলা দেখাই আছে আৰু লগতে হাত এখন দেখাই আছে এইটো মহিলাটো হাত আছে অলৰেডি বা তথাপিও মানে আৰু এটা হাত দেখাই আছে যোগ কৰাৰ লগে লগে কি হৈ যাব মহিলা আৰু হাত হ'ব তুমি ইমান ট্ৰাই কৰি আছা কাৰণে মই মানে অলপ হিন্দী দি আছোঁ মানে এটা হেৰি চব্জিৰ নাম হ'ব দুটা যোগ কৰি দিয়ালৈকে চব্জিৰ নাম হ'ব কল চব্জি চব্জি বেগন
বেগুন বেগুনটো কেনে কি হলো বুঝাবা নেকি কেনে কি হব মিন্স সিধা সিধি বস্তু না দুটাই মিলে বেগুন বেগুনটো মিলে মিলছে মহিলা মহিলা লেডিজ ফিঙ্গার লেডিজ ফিঙ্গার ঠিক আছে ভিন্ডি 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 সিওর সিওর একদম সিওর না আ সিওরে হইছে গাইস লেডি ফিঙ্গার অ্যানসার হবো লেডি ফিঙ্গার মহিলা আর হাতটো যোগ করার লগে লগে ইকুয়াল টু হয়ে যাব লেডি ফিঙ্গার ঠিক আছে হয় হয় একদম হয়েছে ঠিক আছে থ্যাংক ইউ ধন্যবাদ মেহবুব হাসান ঠিক আছে ইয়ে ফটো দেখিয়ে ফটো দেখে বলিয়ে হুইচ ওয়ান ইজ লংগেস্ট ফেব্রুয়ারি ফেব্রুয়ারি মতলব লেটার ওয়াইজ তো ফেব্রুয়ারি হ্যাঁ শিওর একদম শিওর হ্যাঁ একদম শিওর না ফেব্রুয়ারি তো লম্বা লেটার ওয়াইজ জানে সে ঠিক হয়েছে গাইস একদম শুদ্ধ হয়েছে ফেব্রুয়ারিটো হব কারণ ডাঙর আছে সবটকে হয় না ঠিক আছে থ্যাংক ইউ আজি ভিডিওটো ভাল লাগে লাইক করব শেয়ার করব সাবস্ক্রাইব করব লগ পাম নেক্সট ভিডিও এনে ধরনের ইন্টারেস্টিং ভিডিও তো বাই বাই নমস্কার।